everyone, welcome back to my YouTube channel. আশা কৰিছো সকলো ভালে আছে মোৰো ভাল আৰু মোৰ নতুন ৰুমৰ পৰা আজি এই ব্লগটো ষ্টাৰ্ট কৰিছো কি বস্তু কিনিবলগীয়া আছে মই ভাবিছো আপোনালোককো দেখুৱাম মই কি কিনিব লৈছো আৰু পিছত কৰিম আৰু দিয়ক ভিডিঅ'টো ষ্টাৰ্ট কৰো বলক বলক ওলাই যাওঁ এতিয়া বলা এইফালে ৰেডি হৈ আছে মনসুইবা হাই মোৰ নতুন ৱালমেট ৱালমেট মানে বহুত দূৰত থাকে ৱালমেট নহয় হোষ্টেল মেট আৰু ইউনিফৰ্ম পিন্ধি লৈছে অঁ দেখাবলৈ পাহৰিলোঁ দুইজনী ইউনিফৰ্ম মিলি গ'ল অকণমান ডাৰ্ক মিলি গৈছে অকণমান ডাৰ্ক হেৰি লাইট হ'ল আৰু ন আৰু মনসুইবা ষ্টাইল কৰি আছে ইয়াত আৰু সেই ওপৰৰ পৰা নামি মই এতিয়া তল পালোহি এতিয়া যাওঁ বলক মোৰ লগত বজাৰলৈ আমি আহিছোঁ এতিয়া এইখন দোকানলৈ আৰু কি লৈ আছোঁ দেখুৱাওঁ ৰ'ব আপোনালোকক সেইটো দেখিছে নহয় আৰু এই চাউণ্ড ছিষ্টেমটো আজি কিনিলোঁ এইটো আনবক্সিঙৰ এটা বেলেগ ভিডিঅ' বনাম আৰু এতিয়া আহিছোঁ এইফালে মাংসৰ দোকানত আজি মনসুইবাই বাৰ্থডে দিব চাই থাকক এফালে আমাৰ মাংস কাটি আছে এতিয়া পূৰা ফটাফট আমি বজাৰৰ পৰা আহি জাষ্ট পালোহি আৰু সেয়া বজাৰ কৰি আনিছোঁ মানে মনসুইবাৰ বাৰ্থডে আগতেই পাৰ হৈ গ'ল কিন্তু আজি মানে কি কৰিবা আজি পাৰ্টিটো দিম অঁ আজি পাৰ্টিটো দিব আৰু সেইকাৰণে আজি বনোৱা হ'ব পোলাও আৰু চিকেন আৰু এইফালে পনীৰ আছে মানে চিকেন নোখোৱাখিনি যেনে মই চিকেন নাখাওঁ সেইকাৰণে পনীৰ আৰু একদম খুব টেষ্টি ৰেচিপি এটাই শ্বেয়াৰ কৰিম বুলি কৈছে মানে বনাম বুলি সেইকাৰণে ভাবিছোঁ মই শ্বেয়াৰ কৰি দিম আপোনালোকে প্লিজ স্কিপ নকৰিব ভিডিঅ'টো কাৰণ পোলাওটো খুব সহজতে চবেই বনাব জানে কিন্তু খুব সহজতে কিছুমান মানে একদম যিখিনি বিগিনাৰ্ছ সেইখিনি অলপ মানে কনফিউজ হৈ যায় সেইকাৰণে ভাবিছোঁ মই একদম A to Z দেখুৱাই দিম চাই ল'ব আৰু পোলাওৰ কাৰণে লোৱা হ'ল এইফালে ইণ্ডিয়া গেট বাচমতি ৰাইচ ঘিউ কাজু এইবিলাক কিবা কিবি আৰু চাই থাকক আৰু এতিয়া গাখীৰ চাহ একাপ খাই লওঁ তাৰপিছত বাকীখিনি ৰেডি কৰিম এইফালে চিকেনখিনি ভালকৈ ধুই লোৱা হৈছে এতিয়া মাংস মেৰিনেট কৰা হ'ব মানে অলপ টাইমৰ কাৰণে চব মছলা দি সানি থৈ দিয়া হ'ব ইয়াতে প্ৰথমতে দিয়া হ'ল নিমখ তাৰপিছত দিয়া হৈছে 3 চামুচ হালধি আৰু দিয়া হ'ব জিৰা গুড়ি 2 চামুচ আপুনি সোৱাদ অনুসৰি বেছি কম কৰিব পাৰে আৰু এইখিনি আছে ৰেড চিলি পাউডাৰ দিছে 2 চামুচ আৰু এতিয়া এইখিনি অলপ নেমু চেপি খুব ভালদৰে মিক্স কৰা হ'ব সানি পিনাই প্ৰায় আধা ঘণ্টা 45 মিনিটৰ কাৰণে মেৰিনেট কৰি ফ্ৰিজত ৰাখি থোৱা হ'ব এইফালে চাউল তিয়াই দিয়া হ'ল এইখিনি বাচমতি চাউল আনফালে ৰেডি কৰা আছে পিঁয়াজ জলকীয়া আদা নহৰু বিলাহী কেইটামান জলকীয়া আৰু এইখিনি এটা ধুনীয়াকৈ পেষ্ট কৰি লোৱা হ'ব বিলাহীখিনি নাই কৰা আৰু ওপৰলৈকে বস্তুখিনি ৰেডি কৰি আমি ওপৰলৈকে অকণমান ৰেষ্ট কৰিলোঁ ৰেষ্ট কৰি এতিয়া আকৌ তললৈ আহিছোঁ এতিয়া আপোনালোকক গোটেই ৰেচিপিকেইটা মই ভালকৈ দেখাম ঠিক চাই ল'ব আৰু চিকেনৰ কাৰণে কেৰাহীত পতা হৈ গ'ল কিন্তু মই A to Z দেখুৱাই দিম প্লিজ ভিডিঅ'টো স্কিপ নকৰিব আৰু কেৰাহীত তেল দিওঁতে দেখুৱাব নোৱাৰিলোঁ ইয়াতে দিয়া হৈছে ৰিফাইন তেল তেজপাত আৰু কাটি থোৱা পিঁয়াজখিনি ৰঙচুৱা নোহোৱালৈকে আপোনালোকে ভাজি থাকিব লাহে লাহে লৰাই আৰু গেছটো কমাই থোৱা হৈছে আনফালে যিখিনি মাংস মেৰিনেট কৰি থোৱা হৈছিলে তাতে 2 চামুচ মৌজোল মিক্স কৰি পুনৰ মিহলাই লোৱা হ'ল আৰু যি আদা নহৰু পেষ্ট কৰি থোৱা আছিলে সেইখিনি ইয়াতে এটা দি দিয়া হ'ল অকণমানহে পনীৰৰ বাবে থোৱা হৈছে এতিয়া ইয়াতে এড কৰা হৈছে জিৰা গুড়া 3 চামুচ লগতে দিয়া হৈছে গৰম মছলা এপেকেট এইটো এভাৰেষ্টৰ হয় আৰু এইখিনিতে ভালকৈ ভাজি লোৱা হ'ব আৰু অলপ ভাজাৰ পিছতে ইয়াতে দিছে টমেটো চচ 2 চামুচ অকণমান ভাজি হোৱাৰ পিছত ইয়াতে অকণমান পানী মিহলাব যাতে পিঁয়াজখিনি ভালদৰে মিক্স মানে অলপ গুড়াত নিচিনা হৈ যায় আৰু পিঁয়াজখিনি যেতিয়া ভালকৈ মানে মিক্স হৈ তেল বিৰিঙি আহিব তেতিয়া ইয়াতে আপোনালোকে মাংসখিনি দি দিব আৰু মাংসখিনি দি খুব ধুনীয়াকৈ আকৌ ভাজিবলৈ ল'ব অলপ মাংসখিনি ভজা হৈ যোৱাৰ পিছত আপোনালোকে আলুখিনি এড কৰি পুনৰ ভাজি থাকিব পোলাওৰ কাৰণে কুকাৰটো গৰম কৰি লোৱা হ'ল তাতে দিয়া হ'ল প্ৰথমতে ঘিউ 5 চামুচমান দুটামান ইলাচি ডালচেনি আৰু এইখিনিতে ভাজি হোৱালৈকে ইয়াতে দিয়া হৈছে তেজপাত 2 কিলামান আৰু যিখিনি ড্ৰাই ফ্ৰুটছ কাজু কিচমিচ তিয়াই ৰাখিছিলোঁ সেইখিনি দি ভজা হ'ল আৰু ইয়াতে এড কৰিব অকণমান পিঁয়াজ মানে খুব নামমাত্ৰই দেই পিঁয়াজখিনি আৰু যি বাকী অংশ আছে ঘিউ সেইখিনিও দি দিছোঁ আৰু চাউলখিনি ইয়াতে দিয়া হ'ব আধাখিনি যিহেতুকে কুকাৰত বনোৱা হৈছে সৰু হয় কুকাৰটো আৰু দুভাগ কৰি বনোৱা হ'ব 1.5 কেজি চাউল দিয়া হৈছিলে আধাখিনি দিয়া হ'ল আৰু এতিয়া খুব ধুনীয়াকৈ আপোনালোকে 5 মিনিটমানলৈকে ভাজি থাকিব একদম কম গেছত
মানে কম জুইত আৰু এতিয়া ইয়াতে পানী দিয়া হৈছে প্ৰথম গিলাচ ছেকেণ্ড গিলাচ আৰু তাৰপিছত আৰু অলপ পানী এড কৰি দিয়া হৈছে যিহেতুকে বাচমতি চাউল পানীটো অকণমান প্ৰয়োজন হয় আৰু এতিয়া কুকাৰটো এটা চিটি মৰালৈকে বন্ধ কৰি দিয়া হ'ল আৰু এইফালে আমাৰ চব চিকেন পূৰা উতলি আছে আৰু চিকেনখিনি ঢাকি মাজে মাজে লৰাই আকৌ ঢাকি আকৌ মাজে মাজে লৰাই তেনেকৈ মানে বনাব লাগে আৰু ইয়াতে এড কৰা হ'ব এতিয়া গৰম মছলা ছেকেণ্ড টাইম বনোৱা পোলাওখিনি হৈ গৈছে খুব ধুনীয়া হৈছে আৰু এইখিনি চাওক চিকেনৰ ফাইনেল লুক এফালে আমাৰ কাঁহী ৰেডি কৰা হ'ল ৰসগোল্লা মাংস চালাড পোলাও খুব ধুনীয়া হৈছে আচলতে দেখিয়ে ভাল লাগিছে খাবলৈ আৰু এইখন হৈছে মোৰ থালি ইয়াতে ভাত আছে পনীৰ আছে বেলেগ এটা দিম আৰু এতিয়া ৰিভিউটো সুধো কেনেকুৱা পাইছে আৰু এতিয়া খাই কেনেকুৱা পাইছে কোৱা মানে চিকেন বিৰাট ভাল লাগিছে বিৰাট ভাল বনাইছে মানে ইমানে ভালকৈ বনাইছে যে তলৰ ফটোটো থাকিবলৈও সময় পোৱা নাই এইটো ক্ৰেডিটটো যায় মৌচুমীলৈ তোমাৰ কেনেকুৱা লাগিছে আৰু এজনী হৈছে কাজল আৰু এজনী হৈছে আৰু খাই বৈ আহিলোঁ এতিয়া ভিডিঅ'টো ইয়াতে সামৰোঁ যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে সদায় কৰাৰ দৰে কৈছোঁ লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেল যদি নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ